ৰাতিৰ ভিতৰতে মাজুলীবাসীক লাখপতি হোৱাৰ সপোন দেখুৱাই কোটি টকা লুটি লৈ গ'ল এইগৰাকী যুৱতীয়ে। কানাডিয়ান চোলাৰ নামৰ এই এপছটোৰ পৰা 8 কোটিৰো অধিক টকা লুটি লৈ গ'ল মাজুলীবাসীৰ পৰা। এই যুৱতীগৰাকীৰ লগত সহায় কৰিছিল এইজন দিগন্ত হাজৰিকাই আৰু এইজন শিক্ষক তথা ইউটিউবাৰ বসন্ত শইকীয়াই। বৰ্তমান সময়ত এই যুৱতীগৰাকী পলাতক অৱস্থাত আৰু এই বিষয়ে দিগন্ত হাজৰিকা আৰু বসন্ত শইকীয়াৰ ভাষ্য শুনোৱা হওকচোন। মই প্ৰত্যক্ষভাৱে জড়িত নহয়, কিন্তু মোৰ এই মানে মানুহগৰাকীৰ নামত এটা আই ডি লগোৱা হৈছিলে, কিন্তু তেনেকৈ ইয়াত আমি মই জইনিং চইনিং নাই দিয়া, ইয়াত জইনিং নাই দিয়া, ইয়াত জইনিং দিছে যদি বেলেগে দি আছে। হয় প্ৰকৃততে হয় গোৱালগাঁৱত যে এটা কানাডিয়ান চোলাৰ অফিচ খুলিলে, ময়ো স্বীকাৰ কৰোঁ যে সেই অফিচটোৱে বহুত মানুহক প্ৰভাৱিত কৰিলে। মই অফিচৰ লগত জড়িত নাই, যিহেতু বহুত আগৰ পৰাই ইয়াত কানাডিয়ান চোলাৰ মাজুলীত কৰি আছে, কিন্তু গোৱালগাঁৱত অফিচটো খোলাৰ লগে লগে মানুহ কিছুমান অকণমান মানুহবিলাকে অলপ বিশ্বাস কৰিলে। সেইটো এতিয়া ক'ব নোৱাৰি, এতিয়া মানুহে কোনে কেইটকা লগাইছে, কাৰণ আজিকালি হাতে হাতে পে'টিএম, এতিয়া সেই তথ্যটোতো জনাটো সঠিক তথ্য কোনেও ল'ব নোৱাৰে, কাৰণ ইয়াৰ অফিচিয়েলি নহয়। যদিও গোৱালগাঁৱত অফিচ এটা, টীমটোৰ অফিচ এটা হৈছে, মই পিছত গম পালোঁ। এতিয়া ইলেকশ্যনৰ ষ্টাৰ কেম্পেইনাৰ এজন লৈ পেলাই ইলেকশ্যন খেলে, কোনোবাই হয়তো এনেকুৱা এটা দেখুৱাব, তাৰ কথা হয়তো মানুহে বিশ্বাস নকৰে, তেতিয়া মোৰ নামটো দেখুৱাই দিব, সেই আমুকো আছে নহয়, এই বসন্তও আছে, গতিকে কানাডিয়ান চোলাৰ কৰা এনেকৈ বুলি কোনোবাই মোৰ নামটো ইউজ কৰিব পাৰে, সেইটোতো মই অভিযোগটো মই ওপৰত দিলাম নাই, কাৰণ এইটো এপছৰ কাম। এতিয়াও মই জনামতে মই এপ গুচাই পেলালোঁ বাৰু, এপটো এতিয়াও অনলাইন হৈ আছে আৰু সেইটো কোম্পানীটো এড্ৰেছ আছে, সেই তাত কমপ্লেইন কৰক। আপুনি কেনেদৰে কানাডিয়ান চোলাৰত জড়িত হৈ পৰিছিলে? কেনেদৰে মানে প্ৰায় মাৰ্চ মানত এটা হোৱাটছএপত গ্ৰুপত মোক এটা লিংক এটা দিছিলে, এইটো লিংক দিব লাগে ৰেজিষ্টাৰ কৰিবলৈ, তাতে মই ৰেজিষ্টাৰ কৰিছিলোঁ লিংকটো দি পেলাই। তাৰপৰা তাৰে মই চবক দিয়া নাই, মই নিৰ্দিষ্ট দুজনমান বন্ধুক দিছিলোঁ, কাৰণ পইচাৰ কথা, কাৰণ এইবিলাক ৰেছপনচিবল হ'ব নোৱাৰি চবক দি পেলাই। এতিয়া কিছুমান ব্যক্তিয়ে অভিযোগ কৰিছে, তাৰে মই কিছুমান চিনিয়ে নাপাওঁ, এনেই মোক অভিযোগ দি লাভ নাই, কাৰণ মইতো কাকো ফৰ্চ কৰা নাই ইয়াত জইন কৰক, আহি লাভ লওক।